ৱেলকাম বেক ফ্ৰেণ্ডছ। তো মই মাইগ্ৰেশ্যন চাৰ্টিফিকেট গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা কেনেকৈ অবটেইন কৰিব লাগে এইখিনি ভিডিঅ' মই বনাইছোঁ। লগতে মই কৈছিলোঁ যে মাইগ্ৰেশ্যন ফৰ্ম কেনেকৈ, যোনটো ফৰ্ম ডাউনলোড কৰি ফিল আপ কৰিব লাগে সেইটো কেনেকৈ কৰিব লাগে। তো মই এইটোৰ বিষয়ে কেনেকৈ ফিল আপ কৰিব লাগে এইটো যেত মই জনাই আছোঁ এইটো ভিডিঅ'ত। ঠিক আছে ফ্ৰেণ্ড, তো ফাৰ্ষ্ট অফ অল কি কৰিব লাগে, আপোনালোকে যোনটো মই লিংক পঠাই দিম ডেছক্ৰিপশ্যন বক্সত থাকিব, তাৰ পৰা এই ফৰ্মটো যেতিয়া ডাউনলোড কৰিব, তো ফাৰ্ষ্ট অফ অল আপোনালোকে আপোনালোকৰ নাম, আপোনালোকৰ ভাল নামটো লিখিব ব্লক লেটাৰ, ইয়াতে লিখা আছে ব্লক লেটাৰ। ফাদাৰ্ছ নেমটো ইয়াতে লিখি দিব, ইয়াতে ফাদাৰ্ছ নেমটো লিখিব, ইয়াতে আপোনাৰ নামটো লিখিব, তাৰপিছত আপোনাৰ মাদাৰ্ছ নেম, গোটেইখিনি ব্লক লেটাৰ। হোম এড্ৰেছ, ফুল হোম এড্ৰেছটো লিখিব। তাৰপিছত ফিফ্থত আহি যায় আপোনাৰ জিঅ' ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট নাম্বাৰ, এইটো চাৰ্টিফিকেট নাম্বাৰ চাৰ্টিফিকেটত দিয়া আছে, অফ ইয়াৰটো দি দিব। তাৰপিছত আপোনাৰ আহে এইচ এছ এল চি কেতিয়া পাছ কৰিছে, বোৰ্ড কি হয়, এক্সামিনেশ্যন ৰোল নাম্বাৰ, ইয়াৰ অফ পাছিং, তাৰপিছত কোন ফাৰ্ষ্ট ডিভিজন নে ছেকেণ্ড ডিভিজন, আৰু কলেজ বা স্কুলৰ নাম। তাৰপিছত আপোনাৰ হায়াৰ ছেকেণ্ডেৰী বোৰ্ডটো লিখি দিব, সেৱা আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল হয়, যদি কোনোবা বেলেগ বোৰ্ড হয় সেইটো লিখি দিব, ৰোল নাম্বাৰটো লিখি দিব, ইয়াৰ অফ পাছিং, ডিভিজন আৰু নেম অফ কলেজ। তাৰপিছত ইয়াতে ডিগ্ৰী আপুনি বি এড কৰিছে বা বি এড চি, বিকম, এল এল বি, এম ই, এম বি বি এছ, এম ইউ, এই গোটেইখিনি আপোনাৰ ইউনিভাৰ্চ বৰ্ডৰ নাম, এক্সাম ৰোল নাম্বাৰ, ইয়াৰ অফ পাছিং, ডিভিজন আৰু কলেজ নামটো লিখি দিব। তাৰ মাষ্টাৰ ডিগ্ৰী যদি কৰিছে ছেম এইটো আপোনালোকে ফিল আপ কৰিব, আৰু যদি ডিপ্ল'মা কিবা যদি থাকে আদাৰ্ছত দিব পাৰে আপোনালোকে। ঠিক আছে, তো এইটো হ'ল আপোনাৰ স্কুল কলেজ এইখিনি ভৰিব লাগিব। তাৰপিছত নেম অফ দ্য কলেজ ৱেৰ ষ্টুডেণ্ট ষ্টাডিড লাষ্ট। আপুনি ধৰক ডিগ্ৰী কৰিলে চাপ'জ পাণ্ডু কলেজ লাষ্ট, তাৰপিছত আপুনি মাইগ্ৰেশ্যন চাৰ্টিফিকেট লৈ কিবা মাষ্টাৰ ডিগ্ৰী বেলেগ বেলেগ ইউনিভাৰ্চিটিত কৰিব বিচাৰি আছে, তেতিয়াহ'লে আপুনি পাণ্ডু কলেজ ইয়াতে লিখি দিব, যোনটো আপোনাৰ লাষ্ট কলেজত পঢ়িছিলে। তাৰপিছত নেম অফ দ্য কলেজ ইজ ষ্টাডিং নাও, যদি আপুনি পঢ়ি আছে তেতিয়াহ'লে আপুনি এইটোত লিখিব লাগিব কোনটো কলেজ পঢ়ি আছে। তাৰপিছত কোৰ্চ কি হয়, বি এ, বিকম, জি এ হয়, ক্লাছটো লিখিব, ৰোল নাম্বাৰ, তাৰপিছত কোৰ্চ অফ অবটেইনিং দ্য কষ্ট অফ অবটেইনিং দ্য মাইগ্ৰেশ্যন। তো আপুনি কষ্টটো লিখি দিব যে আপুনি ইউনিভাৰ্চিটি চেঞ্জ কৰিব বিচাৰি আছে নেকি, সেই ৰিজনটো আপোনালোকে লিখিব, বা মাষ্টাৰ ডিগ্ৰীৰ পৰা মাষ্টাৰ ডিগ্ৰী বেলেগ ইউনিভাৰ্চিটিত গৈ আছে সেই কষ্টটো আপোনালোকে লিখি দিব। তাৰপিছত পে'মেণ্ট ডিটেইলটো হ'ল আপোনাৰ এইটো 1700, মই এটা ছেপাৰেট ভিডিঅ' বনাই আছোঁ এছ বি আই কালেক্টত কেনেকৈ পে'মেণ্টটো কৰে, সেই এমাউণ্টটো লিখি দিব। তাৰপিছত বেংক ৰেফাৰেঞ্চ নাম্বাৰ, আপোনাৰ এইটো যোনটো এছ বি আই কালেক্টত যোনটো আপুনি অনলাইন পে'মেণ্ট কৰিছে তাতে এইটো বেংক ৰেফাৰেঞ্চ নাম্বাৰটো লিখাই থাকিব, আৰু ডেট কোনটো ডেটত আপুনি পে'মেণ্টটো কৰিছে সেই ডেটখন আপুনি লিখি দিব লাগিব। তাৰপিছতে লগতে আপুনি কি কৰিব লাগিব, লগতে আপোনাৰ ডিক্লেৰেশ্যনটো দিব লাগিব, আই ডিক্লেয়াৰ ডেট আই হেভ বিন ডিবাৰ্ড ফ্ৰম এপিয়াৰিং ইন ইউনিভাৰ্চিটি এক্সামিনেশ্যন অৰ পাৰ্চুইং এনি কোৰ্চ অফ ষ্টাডি কণ্ডাক্টেড বাই গুৱাহাটী ইউনিভাৰ্চিটি টু দ্য বেষ্ট অফ মাই নলেজ এণ্ড বিহেভ, আই ফাউণ্ড আদাৰৱাইজ আই শ্বেল বি লাইবল টু একশ্যন। মানে এইটো ডিক্লেৰেশ্যন আপুনি লিখি দিব লাগিব, আৰু আপোনাৰ যোনটো অৰিজিনেল গুৱাহাটী ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যনটো দিছিল সেইটো চাৰেণ্ডাৰ কৰিব লাগিব। চাৰেণ্ডাৰ মানে ইয়াতে লিখি দিব লাগিব যে চাৰ্টিফিকেট নাম্বাৰ অফ কোনটো ইয়াৰৰ আছিল, আৰু ইয়াতে ডেটটো দি দিব, ইয়াতে ছিগনেচাৰ মাৰি দিব। তাৰপিছত আপোনাৰ ইউনিভাৰ্চিটিৰ যোনটো লাষ্ট কলেজ আপুনি পঢ়িছে তাৰে ছিগনেচাৰটো লৈ, ইয়াতে ছিগনেচাৰ সেই চেল উইথ চিল, ছিগনেচাৰ উইথ চিলটো ছাৰে মাৰি দিব। তো সেইটো লৈ আপোনাৰ এছ বি আই কালেক্টৰ যোনটো শ্লিপ আৰু আপোনাৰ অৰিজিনেল যোনটো চাৰ্টিফিকেট, জি ইউ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, সেইটো লৈ গৈ কেনে আপোনালোকে জি ইউ যোনটো এডমিনিষ্ট্ৰেটিভ বিল্ডিং তাতে গ'লে, তাতে স্পেচিয়েল ব্ৰাঞ্চ চাৰ্টিফিকেট ব্ৰাঞ্চ বা এনেকৈ লিখা আছে, তো তাতে ছাৰক দিলে আপোনাৰ এই বস্তুটো সিহঁতে কামটো কৰি দিব। তো আশা কৰোঁ আপোনালোকে এই কেনেকৈ ফিল আপ কৰিব লাগে এইখিনি বস্তু বুজি পালে। তো মই নেক্সট ভিডিঅ' বনাম যে এছ বি আই কালেক্টত যোনটো আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগে সেই বস্তুটো কেনেকৈ কৰিব বা কি কি ষ্টেপ আছে, তো মই ধুনীয়াকৈ আপোনালোকক বুজাই দিম। তো আপোনালোকে ভিডিঅ'টো ভালকৈ চাব, কাৰণ অলপ ভুল হ'লে আপোনালোকৰ পইচা 1700টো মাৰা যাব পাৰে। তো যাতে সেই ভুলটো নহয় আপোনালোকে এবাৰ নহয় দুবাৰ হ'লেও ভিডিঅ'টো ভালকৈ চাব আৰু ষ্টেপ কেইটা ফ'ল' কৰিব, তেতিয়া আপোনালোকৰ পে'মেণ্টটো হৈ যাব আৰু ছাকচেছফুল মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো পাই যাব।
তো ফ্রেন্ডস ধন্যবাদ, এইটো ভিডিঅ' এইখিনিয়ে মই এণ্ড কৰিছোঁ। তো প্লিজ আপোনালোকৰ চেনেলটো যদি ভাল লাগিছে বা মই বুজোৱা ষ্টেপটো যদি ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই এনেকুৱা ধৰণৰ ভিডিঅ' বনাই থাকোঁ, তো আপোনালোকৰ নেক্সট ভিডিঅ'টো আপোনালোকে ন'টিফিকেশ্যন পাই যাব। ঠিক আছে ফ্ৰেণ্ডছ, অ'কে ধন্যবাদ।